সময় বিনামূলীয়া কিন্তু ই অমূল্য। ইয়ার মালিক হব নোৱাৰি কিন্তু ব্যবহার করিব পাৰি, রাখিব নোৱাৰি কিন্তু খরচ করিব পাৰি, এবার হেরুৱালে কেতিয়াও ঘূৰাই পাব নোৱাৰি। আয়নাই হৈছে মোৰ আসল বন্ধু, কারণ মই যেতিয়া কান্দু তেতিয়া ই কেতিয়াও হাঁহি নাথাকে। আপনার জীবনত রিক্স লওক, যদি আপুনি জয়ী হয় তেন্তে আপুনি নেতৃত্ব দিব পাৰে, আৰু যদি আপুনি ঢিলা করে তেতিয়াও আপুনি গাইড কৰিব পাৰে। নিজৰ জীৱনটোক আনৰ লগত তুলনা নকৰিব। মনত ৰাখিব, সূৰ্য আৰু চন্দ্ৰৰ কোনো তুলনা নাই, তেওঁলোকৰ সময় হ'লে নিজেই জিলিকি উঠে। মনটো খং, ঘৃণা আৰু ঈৰ্ষা ৰাখিবলৈ ডাষ্টবিন নহয়। মনটো হৈছে সুখ আৰু মধুৰ স্মৃতি ভাল পাবলৈ এটি ধনৰ বাকচ। জুয়ে খৰি ছাইলৈ পৰিণত কৰে। আত্মজ্ঞান আপোনাৰ মনত দৈত্যতাৰ সকলো কাৰ্য ছাইলৈ পৰিণত হয় আৰু আপোনাক আভ্যন্তৰীণ শান্তি আনে। বাহ্যিক জগতৰ লগত কোনো সম্পৰ্ক নথকা মনৰ এনে এক অৱস্থা সুখ। প্ৰয়াস কেতিয়াও অপচয় নহয় আৰু কোনো বিফলতাও নাই। আধ্যাত্মিক সচেতনতাৰ দিশত অলপ চেষ্টা কৰিলেও আপোনাক আটাইতকৈ ডাঙৰ ভয়ৰ পৰা ৰক্ষা কৰিব। আপুনি বছৰ বছৰ ধৰি যিটো নিৰ্মাণ কৰি কটায় সেয়া হয়তো ৰাতিটোৰ ভিতৰতে ধ্বংস হৈ যাব। যিকোনো প্ৰকাৰে নিৰ্মাণ কৰক। যদি মোৰ বিশ্বাস আছে যে মই কৰিব পাৰিম তেন্তে আৰম্ভণিতে মোৰ নাথাকিবও পাৰে, মই নিশ্চয়কৈ সেইটো কৰাৰ ক্ষমতা আহৰণ কৰিম। জীৱনৰ পৰা মানুহে শিকিব পৰা আটাইতকৈ গুৰুত্বপূৰ্ণ শিক্ষাটো হ'ল এই পৃথিৱীত যে যন্ত্ৰণা আছে সেয়া নহয়, বৰঞ্চ ইয়াক আনন্দলৈ ৰূপান্তৰিত কৰাটো তেওঁৰ বাবে সম্ভৱ। বহুতে আপোনাৰ উন্নতি ভাল নাপাব, কাৰণ ই তেওঁলোকক ইয়াৰ অভাৱৰ কথা সোঁৱৰাই দিব। পখিলাৰ পিছত দৌৰি সময় নষ্ট নকৰিবা। ইয়াৰ সলনি ফুলৰ খেতি কৰা, ধুনীয়া ধুনীয়া পখিলা নিজেই তোমাৰ ওচৰলৈ আহিব। ছয় বছৰীয়া ল'ৰা এটাক বুজাব নোৱাৰিলে সি নিজেই বুজি নাপায়। মই পৰীক্ষাত কিছুমান বিষয়ত ফেল কৰিছিলোঁ, কিন্তু মোৰ বন্ধুৱে সকলোতে উত্তীৰ্ণ হৈছিল। এতিয়া তেওঁ মাইক্ৰস্পটৰ অভিযন্তা আৰু মই মাইক্ৰস্পটৰ মালিক।